নভেম্বৰত আচলতে যি ৰেপিড চালকক প্ৰহাৰ কৰা যি ঘটনা সংঘটিত হৈছিল, অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল পাণবজাৰ থানাত। সেই ঘটনাই এতিয়া নতুন মূৰ লৈছে। বৰ্তমান উপস্থিত আছোঁ পাণবজাৰ থানাৰ সন্মুখত, আৰু এই থানাতে আচলতে কালিৰ দিনটোৰ পৰা আজিলৈকে অন্তত 24 ঘণ্টা ধৰি জেৰা চলোৱা হৈছিল অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱা। আৰু ইতিমধ্যে এই যি ঘটনা সংঘটিত হৈছিল তাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কটনিয়ানৰ যি উদ্ভণ্ডালী কথা আমি পূৰ্বৰ পৰা দেখি আহিছোঁ, সেয়া যি এক প্ৰশ্ন উত্থাপিত হৈছে। আৰু এই যি ঘটনা, এই ঘটনাৰ লগত জড়িত আন এগৰাকী প্ৰাক্তন ছাত্ৰ নেতা অনুপম মালিক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু যি এই ঘটনা হৈছিল ৰেপিড' চালকক প্ৰহাৰ কৰাৰ ঘটনা, আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈ আছিল কেমেৰাত, CCTV কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈছিল। আৰু কালিৰ দিনটোত অৰ্থাৎ দুদিনৰ পিছত 12 তাৰিখৰ কালিৰ দিনটোত গোচৰ ৰুজু কৰা হৈছিল। আৰু সেই গোচৰৰ ভিত্তিতে আৰক্ষীয়ে আটক কৰি আনিছিল ত্ৰিনয়ন বৰুৱাক, আৰু ত্ৰিনয়ন বৰুৱাক জেৰা চলোৱা হৈছিল। আৰু জেৰা চলোৱাৰ পাছত আজি এই ঘটনাত জড়িত অনুপম মালিক, প্ৰাক্তন ছাত্ৰ নেতা অনুপম মালিক গ্ৰেপ্তাৰ কৰিছে। আৰু ইতিমধ্যে যাবলৈ দিয়া হৈছে ত্ৰিনয়ন বৰুৱা। আৰু এই যি ঘটনা হৈছিল, আৰু এই ঘটনাৰ লগত জড়িত যিহেতু ত্ৰিনয়ন বৰুৱাৰ নাম সাঙুৰ খাই পৰিছে, কটনিয়ান বহুত কটনিয়ানৰ নাম সাঙুৰ খাই পৰিছে, আৰু ৰাজনৈতিক বহু শীৰ্ষ নেতা বিষয়াৰ হেঁচা আছিল আচলতে এই যি গোচৰ ৰুজু কৰা হৈছিল। তিনিটাকৈ তাৰপিছতে তেওঁলোকৰ হেঁচা প্ৰয়োগ কৰিছিল এই ঘটনাৰ লগত জড়িত নথকা যে ত্ৰিনয়ন বৰুৱা তেওঁ জড়িত নাই সেই বুলি। কিন্তু আচলতে এতিয়া এটা বৃহৎ প্ৰশ্ন উত্থাপিত হৈছে, কিয়নো ৰেপিড' চালকক আক্ৰমণ কৰাই সমগ্ৰ দৃশ্য বন্দী কৰিছিল CCTV কেমেৰাত, কিন্তু তাৰপিছতো আৰক্ষীয়ে কি কাৰণত আচলতে ত্ৰিনয়ন বৰুৱাক আৰক্ষী থানাৰ পৰা সোধা পোছা কৰাৰ পাছতে দোষমুক্ত বুলি কৈ আচলতে তেওঁক যাবলৈ দিয়ে। আৰু যি ঘটনাৰ লগত জড়িত অন্য এগৰাকী ছাত্ৰ নেতাক ইতিমধ্যে আটক কৰিছে, আৰু ইতিমধ্যে খন্তেক সময় পূৰ্বে অনুপম মালিক লৈ যোৱা হৈছে মেডিকেল কৰাবৰ বাবে। এতিয়া এই যি ঘটনা সংঘটিত হৈছিল 10 তাৰিখে, 10 তাৰিখৰ পিছত কালি গোচৰ ৰুজু কৰা হৈছিল, আৰু গোচৰ ৰুজু কৰাৰ পিছত আটক কৰা হৈছিল, সোধা পোছা কৰা হৈছিল। আৰু এই সোধা পোছাৰে থানাৰ সন্মুখত আছোঁ আমি, পৰিৱেশ কিছু দেখাম আচলতে। এনেদৰে সোধা পোছা কৰাৰ পিছতে খন্তেক সময় পূৰ্বে দোষমুক্ত বুলি তেওঁক যাবলৈ দিয়া হৈছে। IPC 382 নন বেইলেবল, IPC 341 নন বেইলেবল, IPC 326 আৰু IPC 34 ত্ৰিনয়ন বৰুৱাৰ বিৰুদ্ধে এইসমূহ গোচৰ জামিনবিহীন গোচৰ ৰুজু কৰা হৈছিল। আৰু কিন্তু এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, জামিনবিহীন গোচৰ ৰুজু কৰাৰ পিছতো তেওঁক কিয় যাবলৈ দিয়া হ'ল? কিয় আচলতে আৰক্ষীয়ে যি শীৰ্ষ মহলৰ পৰা যি কৈ আহিছিলে শীৰ্ষ মহলৰ সেই হেঁচাৰ বাবে আচলতে আৰক্ষীয়ে যাব দিছে নেকি, সেয়া এতিয়া এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে।